আজি মই আপোনালোকক লৈ আনিছোঁ পনীৰৰ এবিধ মিঠাই ৰেচিপি যিটোৰ নাম হৈছে পনীৰ ভাপ্পা সন্দেশ। আচলতে এইটো ভাপত দি বনোৱা হয়। তাৰ বাবে মই এটা ৰাইচ কুকাৰ এনেকৈ ষ্টিম কৰি ৰাখিছোঁ যাতে আমাৰ প্ৰচেছখিনি হোৱাৰ পিছত আমি ধুনীয়াকৈ ইয়াত বহাব পাৰোঁ। তাৰ বাবে আমাক লাগিব সামগ্ৰীখিনি। মই আপোনালোকক এফালৰ পৰা সামগ্ৰীখিনি দেখাই যাম আৰু আপোনালোকে ইচ্ছা কৰিলে পৰিমাণটো বঢ়াই দিব পাৰে যদি আপোনালোকে মিঠাই পৰিমাণটো বেছিকৈ বিচাৰে। আৰু আপোনালোকে ঘৰতে গাখীৰ আনি ভিনেগাৰ বা নেমু দি ফালি লৈ এনেকৈ পনীৰ ৰেডি কৰি ল'ব পাৰিব। এয়া মই ৰেডিমেড পনীৰ লৈছোঁ। দেখিছে ইমানখিনি পৰিমাণৰ পনীৰ লৈছোঁ। মিঠাই বহুত বেছি হৈ যায় ইমানখিনিৰে। অলপমান গুড় লৈছোঁ। গুড়টো হৈছে মেইন সামগ্ৰী আৰু ডায়েবেটিছ পেচেণ্টেও এইখিনি খাব পাৰিব। কেইটামান ইলাচি এনেকৈ বাকলি গুচাই মই এৰুৱাই লৈছোঁ। তাৰপাছত মই লৈছোঁ এয়া দেখিছে অকণমান গাখীৰ লৈছোঁ। গাখীৰ আপোনালোকে অনুমানে ব্যৱহাৰ কৰিব লাগিব। কেইটামান গাৰ্নিছৰ বাবে চেৰি, কেইটামান চফ গুটি লৈছোঁ আৰু অকণমান ঘিউ লৈছোঁ। আমি যিটো ল'ম বাচন সেইটো গ্ৰীজ কৰিবৰ বাবে। আৰু এতিয়া আমি কি কৰিম আপোনালোকে নিশ্চয় ভালকৈ মন কৰি গৈছে। একদম ইজি হয় কিন্তু অলপ ধৈৰ্যৰে কৰি গ'লেই হ'ল। মই এনেকৈ ৰাফলি পনীৰকেইডোখৰ ধুনীয়াকৈ কাটি লৈছোঁ কিয়নো মই এইখিনি গ্ৰাইণ্ডাৰতে দিম এতিয়া। এয়া দেখিছে মই ৰাফলি কাটি ল'লোঁ। এতিয়া গ্ৰাইণ্ডাৰত মই এনেকৈ পনীৰখিনি দি দিছোঁ। মই আপোনালোকক আকৌ কৈছোঁ যদি আপোনালোকৰ পনীৰ এভেইলেবল নহয় তেন্তে গাখীৰ ভিনেগাৰ বা নেমু দি ফালি লৈ পনীৰখিনি উলিয়াই ল'ব পাৰে। গুড় ইমানখিনি পৰিমাণৰ দিছোঁ, আপোনালোকে অনুমানত গুড় দিব। দেখিছে মই যিখিনি এমাউণ্টৰ পনীৰ লৈছিলোঁ সিমানখিনি অনুযায়ী মই গুড় লৈছোঁ। আৰু এয়া দেখিছে মই গাখীৰ আধা কাপমান জোখৰ গাখীৰ দি দিছোঁ। ইয়াৰ পিছত মই যিকেইটা ইলাচি বাকলি গুচাই লৈছিলোঁ সেই ইলাচিকেইটা এনেকৈ দি দিছোঁ। এতিয়া মই ধুনীয়াকৈ এটা গ্ৰাইণ্ডাৰত ভালদৰে এটা পেষ্ট ৰেডি কৰিলোঁ। এয়া দেখিছে মই গ্ৰাইণ্ডাৰত ধুনীয়াকৈ মাৰিলোঁ আৰু কালাৰটো বিৰাট ধুনীয়া হয় গুড় দিলে। আৰু তেওঁলোকে যিখিনিয়ে চেনি নাখায় তেওঁলোকে এইটো মিঠাই খাব পাৰিব। এতিয়া মই অলপমান ঘি দি যিটো মই লৈছিলোঁ এটা মই কেক টিন লৈছোঁ। আপোনালোকে বিভিন্ন ধৰণৰ বাচন ল'ব পাৰিব। স্কুৱেৰ শ্বেপ হ'লে আপোনালোকৰ সন্দেশটো শ্বেপ দিবলৈ ভাল হয়। এয়া মই ধুনীয়াকৈ গ্ৰীজ কৰিলোঁ যাতে ওলাই আহে ভালকৈ। আৰু এতিয়া যিখিনি মই ৰেডি কৰি লৈছিলোঁ বেটাৰখিনি সেইখিনি দি দিছোঁ। আপোনালোকে এবাৰ ঘৰত ট্ৰাই কৰি চাব, বিৰাট বেছি ধুনীয়া হয়, স্বাস্থ্যসন্মত হয়, একেবাৰে অপকাৰী নহয় কাৰণ অকল পনীৰ গুড় দিয়ে এইখিনি ধুনীয়াকৈ বনোৱা হয় মিঠাইটো। তাৰপৰা মই এনেকৈ ভালকৈ সমান কৰি দিছোঁ। আৰু এতিয়া মই আগতীয়াকৈ ৰাইচ কুকাৰটো ষ্টিম কৰিছিলোঁ। আপোনালোকে ভাপত সিজাব লাগিব, প্ৰেছাৰ কুকাৰত সিজাব পাৰিব। আপোনালোকে চিটিটো খুলি দিব বা গেছকেট খুলি দিব। তাৰ উপৰি কেৰাহীত এটা ষ্টেণ্ড বহাই পানী গৰম কৰি এনেকৈ দিব পাৰিব। ৰাইচ কুকাৰটো অকণমান ইজি হয় সেয়ে মই এনেকৈ ৰাইচ কুকাৰত দি দিছোঁ। সেয়া দেখিছে মই কুকত দি দিছোঁ আৰু আফটাৰ 30 to 35 মিনিটছৰ পিছত আমাৰ যিটো ভাপ্পা সন্দেশ পনীৰ ভাপ্পা সন্দেশ সেইটো অলমষ্ট ৰেডি হৈ যায়। এয়া দেখিছে কিমান বেছি ধুনীয়া হৈছে নহয়নে? সেয়া চাওক মই এতিয়া অফ কৰিলোঁ আৰু এতিয়া মই ভালকৈ নমাম। মই এতিয়া এইখিনি নমালোঁ। আপোনালোকে চুই চাব, যেতিয়া টাইট হৈ যাব তেতিয়া আপোনালোকে গম পাব যে সন্দেশ ৰেডি হৈছে। মই এইখিনি নমোৱাৰ ঠাণ্ডা হোৱাৰ আগত প্লেটিং কৰাৰ আগত কাটি ল'ম। তেতিয়া আমাৰ প্লেটিং কৰাৰ সময়ত যিখিনি সন্দেশ উলিয়াবলৈ সুবিধা হয়। আপোনালোকে নিজৰ মতে শ্বেপ দিব পাৰিব। কেক টিন ল'লে বেছি ভাল হয়, ওলাই অহাত সহজ হয়। আপোনালোকে ষ্টীলৰ বিভিন্ন ধৰণৰ ঘৰত যিটোৱে আপোনালোকৰ এভেইলেবল হয় আপোনালোকে তাতে বনাব পাৰিব। একেবাৰে ইজি ৰেচিপি, বহুত সোনকালে হোৱা ৰেচিপি। আপোনালোকৰ ঘৰত যদি গাখীৰ সৰহ থাকে বা পনীৰ থাকে তেন্তে এইটো এবাৰ ট্ৰাই কৰি চাব পাৰে। আপোনালোকে গুড় নাথাকিলে চেনি দি বনাব পাৰে, কিন্তু গুড় দিলে মানে সোৱাদটো বেছি ধুনীয়া হয়। এয়া চাওক মই উলিয়াই চালোঁ অফ কেমেৰা কেইডোখৰমান কেনেকুৱা হয়, বিৰাটেই বেছি ধুনীয়া হৈছে। এতিয়া মই ধুনীয়াকৈ এখন ফৰ্কৰ সহায়ত কাটা চামুচৰ সহায়ত ধুনীয়াকৈ এনেকৈ প্লেটিং কৰিছোঁ। আপোনালোকক দেখাইছোঁ দেখিছে শ্বেপটো অলপমান ওখ হৈছে বা ডাঙৰ হৈছে। আপোনালোকে যদি ইচ্ছা কৰে বোলে মই পাতল কৰোঁ তেন্তে পাতল কৰিব পাৰিব। টিনটো যিটো টিন ল'ব সেইটো অকণমান ডাঙৰ টিন ল'ব, তেতিয়া লেয়াৰটো পাতল হ'ব। আপোনালোকে বৰফিকেইডোখৰো ধুনীয়াকৈ পাতল কৰি ল'ব। এয়া চাওক আপোনালোকে প্ৰচেছখিনি দেখোঁতে হয়তো গম পাইছে কিমান বেছি সোৱাদ লগা হৈছে। ইলাচিৰ বিৰাট ধুনীয়া গোন্ধ আহিছে ইয়াত, গুড়ৰ যিটো গোন্ধ আৰু পনীৰ। গতিকে
ইমান এবিধ ধুনীয়া মিঠাই গাখীৰৰ পৰা বা পনীৰৰ পৰা বনোৱা আপোনালোকে নিশ্চয় ট্ৰাই কৰিব এইটো এয়া মই ধুনীয়াকৈ প্লেটিং কৰিছোঁ আমাৰ পনীৰ ভাপ্পা সন্দেশ ৰেডি হৈ গৈছে ডায়েবেটিছ পেচেণ্টে এইটো খাব পাৰিব কিয়নো ইয়াত আমি গুড় ব্যৱহাৰ কৰিছোঁ কোনো ধৰণৰ চেনি বা বিশেষ তেনেকুৱা ধৰণৰ অপকাৰী সামগ্ৰী আমি ব্যৱহাৰ কৰা নাই আপোনালোকে এবিধ মিঠাই ঘৰত ট্ৰাই কৰি চাব ভাপত দি বনোৱা পনীৰৰ এবিধ ধুনীয়া মিঠাই আমি ইয়াত গুড় ব্যৱহাৰ কৰি বনাইছোঁ দেখিছে কিমান বেছি ধুনীয়া হৈছে নহয়নে অলপমান কৰোঁতে সাৱধানে কৰিলেই হ'ল মই এতিয়া আপোনালোকক এপিচ কাটি দেখুৱাইছোঁ দেখিছে আপোনালোকে এইটো ৰেচিপি ঘৰত ট্ৰাই কৰিব নাপাহৰিব আৰু ট্ৰাই কৰাৰ পিছত কেনে পালে মোক নিশ্চয় জনাব নতুন নতুন ভিডিঅ' মই আপোনালোকলৈ লৈ আহিম থেংক ইউ